আজিৰ এই ভিডিঅ'টো চোৱাৰ পিছত আপুনি ভগৱানৰ দৰ্শন পাব। আমি কোৱা কামখিনি যদি আপুনি কৰে তেন্তে আপুনি নিয়মীয়াকৈ ভগৱানৰ দৰ্শন পোৱাৰ পথ পাই যাব। যি মানুহে ভগৱান ক'ত বুলি প্ৰশ্ন কৰি থাকে তেওঁলোকেও আজি এক উত্তৰ পাব। নমস্কাৰ, মই কৃষ্ণ ভূঞা, আপুনি চাই আছে বি পজিটিভ এণ্ড অলৱেজ বি পজিটিভ। ভগৱানক আপুনি কেনেকৈ পাব সেইটো আটাইতকৈ ডাঙৰ প্ৰশ্ন। ভগৱানক পাবলৈ আপুনি ভগৱানক প্ৰেম কৰিব লাগিব। মন ভগৱানৰ চৰণত সমৰ্পণ কৰক। গোপীসকলে যেতিয়া ভগৱানৰ দিব্য প্ৰেমৰ কথা পাতে আৰু সেই প্ৰেম যেতিয়া উদ্ধৱে দেখিলে, দেখি উদ্ধৱৰ হৃদয়তো প্ৰেমৰ সঞ্চাৰ হ'ল। জ্ঞান হেৰাই গ'ল, কেৱল প্ৰেমৰ ৰঙত ডুবি গ'ল হৃদয়। উদ্ধৱ গুচি আহিল। আহি তেওঁ ভগৱানক ক'লে, তোমাৰ প্ৰেমী গোপীসকলে তোমাক ব্ৰজধামত মনত পেলাই আছে, ব'লা। ভগৱানে ক'লে, মই একপলৰ বাবেও মোৰ গোপীসকলৰ পৰা দূৰত নাই। তেতিয়া উদ্ধৱে ক'লে, তেওঁলোকে তেন্তে কান্দিছে কিয়? কৃষ্ণই ক'লে, তোমাৰ অভিমান দূৰ কৰিবলৈ লীলাহে কৰিছে তেওঁলোকে। গোপীসকলৰ সৈতে কৃষ্ণৰ একপলৰ বাবেও বিয়োগ হোৱা নাছিল। প্ৰেমৰ প্ৰতিমূৰ্তিৰ ৰূপত থিয় হৈ গোপীসকলে উপদেশ দিছে, ভগৱানক যিজনে যেতিয়াই পাব বিচাৰে ভগৱানৰ কাৰণে গোপীসকলৰ দৰে কান্দিবলৈ শিকক। ভাবক, নকন্দাকৈ য'ত শিশু এটাক মাকে পুতলা এটাও নিদিয়ে, তেনেস্থলত ভগৱানক আপুনি চকুলো নুটুকাকৈ কেনেকৈ পাব? চকুলো ওলাব লাগিব আপোনাৰ। এতিয়া কথা হ'ল, ভগৱানক কেনেকৈ পাব পাৰি? চকুলো উলিয়াই আপুনি ভগৱানক পাব পাৰে। ফুল, চন্দন, ধূপ, দীপ, এইবোৰ একোৱেই দৰকাৰ নহয়। কেৱল মাত্ৰ প্ৰেমৰ দুটুপাল চকুলো পেলাওক তেওঁৰ চৰণত। মোক কওকচোন, ভগৱানৰ কাৰণে কেতিয়াবা চকুলো টুকি পাইছেনে? হে প্ৰভু, কেতিয়া লগ পাম তোমাক, কেতিয়া তোমাৰ দৰ্শন পাম, এই ভাৱেৰে কেতিয়াবা চকুলো টুকি পাইছেনে? যদি চকুলো টুকা নাই তেন্তে এতিয়া টুকিব। পত্নী, পৰিয়াল, পইচাৰ বাবেতো আপুনি সদায় কান্দি থাকে। চকুলো টুকি ভগৱানক কওক, হে দয়াময়, তোমাৰ দৰ্শন অবিহনেই মই মৰিম নেকি? কি তোমাক নেদেখাকৈ মই মৰি থাকিম নেকি? হে প্ৰভু, কেতিয়া দৰ্শন দিবা তুমি? যেতিয়াই কোনো ভক্তই চকুলো টুকি ভগৱানক কামনা কৰে তেওঁ কেতিয়াও বিমুখ হ'বলগীয়া নহয়। যেনেকৈ কান্দি থকা এটা কেঁচুৱাৰ কাষলৈ সকলো কাম এৰি মাক দৌৰি আহে, ঠিক তেনেকৈ চকুলো টুকি কামনা কৰা ভক্তৰ বাবেও সকলো এৰি ভগৱান আহে দৰ্শন দিবলৈ। সদায় ৰাতি শোৱাৰ পূৰ্বে ভগৱানক গভীৰভাৱে প্ৰাৰ্থনা কৰক, হে প্ৰভু, আজি সপোনত এবাৰ দৰ্শন দিবা, তোমাক লগ পাবলৈ মই ব্যাকুল হৈ আছোঁ। অভিনয় কৰি নহয়, সঁচা অন্তৰেৰে ভগৱানক পাবলৈ এনেকৈয়ে মাত্ৰ 21 দিন আপুনি প্ৰাৰ্থনা কৰক। দেখিব, কোনোবা নহয় কোনোবা এদিন ভগৱানে আপোনাক নিশ্চয় দৰ্শন দিছে। ইতিহাসত এনেকুৱা কোনো ভক্ত নাই যি ভগৱানৰ বাবে চকুলো টোকা নাই। মোক কওকচোন, ভগৱানৰ বাবে চকুলো টোকাটো সহজ নে কঠিন? সংসাৰৰ বাবে কন্দাটো সৰল নে ভগৱানৰ বাবে কন্দাটো সৰল? পুত্ৰ, কন্যা, মা, দেউতা, পৰিয়াল আদিৰ বাবে কন্দাটো একেবাৰেই সৰল, পইচাৰ বাবে কন্দাটো একেবাৰেই সহজ, কিন্তু ভগৱানৰ বাবে কন্দাটো বহুত বেছি কঠিন। সেইবাবে সদায় কঠিন কামটোৱে আপুনি কৰিব লাগিব। সহজ কামটোতো সকলোৱে কৰে। কেতিয়াবা অকলশৰীয়াকৈ বহিবচোন, চকু দুটা মুদি ভগৱানৰ ধ্যানত মগ্ন হৈ ভগৱানৰ বাবে চকুলো থাকিব, প্ৰেমেৰে ধ্যান কৰিব। কেনেকৈ ধ্যান কৰিব মই আপোনাক কৈছোঁ। যিসকলে এই ভিডিঅ'টো চাই আছে তেওঁলোকে খন্তেক সুখাসন মানে আনন্দৰে বহকচোন, কিছু সময়ৰ বাবে বহিলেই হ'ব। মই যি ক'ম সেয়া কেৱল মাত্ৰ অনুভৱ কৰিব, কল্পনা কৰিব, সেই ভাৱৰ মাজত বুৰ যাবলৈ চেষ্টা কৰিব আৰু ক'ব, হে প্ৰভু, আমাৰ ভক্তি বঢ়োৱা, আমাকো ভক্তিৰ দান দিয়া। এনেকৈ গৈ ভগৱানৰ ছবিখন মনলৈ আনিব, চাব যাতে সংসাৰৰ বেলেগ কোনো কথাই আপোনাক স্পৰ্শ কৰিব নোৱাৰে। মন্দিৰ, নামঘৰ য'তেই নহওক, সেইজন ভগৱানক স্মৰণ কৰক, কল্পনাৰ মাজত ডুব যাওক যেন আপুনি এখন নদীত বুৰ মাৰি স্নান কৰিছে। নমো নাৰায়ণ, নমো নাৰায়ণ, নমো নাৰায়ণ বুলি কৈ আপুনি স্নান কৰি উঠি আহিছে।
ইয়াৰ পিছত পৰিষ্কাৰ শুদ্ধ কাপোৰ পিন্ধিছে। বস্ত্ৰ ধাৰণ কৰি আপুনি অনুভৱ কৰক আৰু ইয়াৰ পিছত আপুনি কোনোবা মন্দিৰ নামঘৰত ভগৱানক দৰ্শন কৰিবলৈ আগবাঢ়িছে। হৃদয়ত গোবিন্দৰ ছবিখন স্থাপন কৰক আৰু আগবাঢ়ক ঈশ্বৰৰ দৰ্শনৰ বাবে। মন্দিৰৰ দুৱাৰৰ সন্মুখত সেৱা কৰক। যেতিয়াই মন্দিৰলৈ যাব প্ৰথমেই দুৱাৰমুখত সেৱা জনাবলৈ নাপাহৰিব। দুৱাৰমুখত ভক্তৰ পদধূলি থাকে, সেই পদধূলি শিৰত তুলি ল'ব লাগে। সেইবাবে অনুভৱ কৰক মন্দিৰৰ দুৱাৰমুখত সেৱা কৰি ভকতৰ চৰণধূলি আপুনি শিৰত তুলি লৈছে। এতিয়া ভিতৰলৈ সোমাই যাওক। দুৱাৰতলিত ভৰি নাৰাখিব, ভৰি সদায় সামান্য আগুৱাই দিব আৰু ভগৱানৰ ওচৰত গৈ তেওঁক সেৱা জনাই তেওঁৰ ফালে চাব। চকু মুদি নহয়, চকু মেলি প্ৰাণ ভৰি চাওক তেওঁক। ভগৱানৰ শিৰত মুকুট, মুকুটত ময়ূৰৰ পাখি, কি সুন্দৰ চুলি, কি চমৎকাৰী ৰূপ তেওঁৰ। অনুভৱ কৰক তেওঁ যেন কেৱল আপোনালৈকে চাই আছে। ভগৱানৰ সেই ভুৱন ভুলোৱা হাঁহিটো চাওক, উপভোগ কৰক সকলোবোৰ। ভগৱানৰ মুখখন চাওক, অনুভৱ কৰক তেওঁ যেন আপোনাক কিবা ক'ব বিচাৰিছে। ভগৱানৰ চৰণ দৰ্শন কৰাৰ অনুভৱ কৰক। অনুভৱ কৰক আপুনি এখন সোণৰ সিংহাসন বনাইছে আৰু তাত শ্যাম সুন্দৰক বহুৱাইছে। তাৰপিছত এখন থালিত এটা পাত্ৰত অলপ পানী লৈ আপুনি যেন ভগৱানৰ চৰণ ধুৱাইছে। যেনেকৈ কেৱতে প্ৰভু ৰামৰ চৰণ ধুৱাইছিল তেনেকৈ আপুনি ভগৱানৰ চৰণ ধুৱাইছে। গভীৰভাৱে অনুভৱ কৰক, চৰণ ধুৱাই আপুনি ঈশ্বৰৰ চৰণামৃত লৈছে। অনুভৱ কৰক আপুনি যেন ভগৱানৰ চৰণলৈ প্ৰসাদ ভোগ আদি আগবঢ়াইছে। এতিয়া অনুভৱ কৰক ভগৱানক আপুনি প্ৰাৰ্থনা কৰিছে। প্ৰাৰ্থনা কেনেকৈ কৰিব? হাত জোৰ কৰি ভগৱানক কওক, হে ভগৱান, তোমাৰ অভয় চৰণত এই দাসক ঠাই দিয়া। আমি একো নাজানো, আমি শত কোটি অপৰাধী, তোমাৰ চৰণত আমাক ঠাই দি তুমি নিজ বুলি গ্ৰহণ কৰা আৰু এক শুদ্ধ সত্য পথেৰে আগুৱাই লৈ যোৱা। যি পথেৰেই তুমি আগুৱাই আমাক লৈ যোৱা কেৱল তোমাৰ কৰি লোৱা, নিজৰ কৰি লোৱা। আৰু এনেকৈয়ে ভগৱানক প্ৰাৰ্থনা কৰি তেওঁৰ মাজত বুৰ যাওক। আপুনি নিজেই নিজৰ মনতেই কওক, ওম নমো ভগৱতে বাসুদেৱায়, ওম নমো ভগৱতে বাসুদেৱায়, ওম নমো ভগৱতে বাসুদেৱায়। রামকৃষ্ণ রামকৃষ্ণ রামকৃষ্ণ। ভিডিওটো যদি ভাল লাগিল অনুগ্রহ করে লাইক করব, কমেন্ট করব, শেয়ার করব আর চ্যানেলটো সাবস্ক্রাইব করে দিবলৈ নাপাহৰিব। ধন্যবাদ।